আজি ঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ্থীৰ ঘৰে ঘৰেকৈ শুভেচ্ছা জ্ঞাপন খৈয়াবাৰীৰ বিশিষ্ট সমাজকৰ্মী পদুম বৰ্মনৰ আজি ঘোষিত হোৱা উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত ডিষ্টিংশ্যন নম্বৰ লাভ কৰি উজলি উঠিল ওদালগুৰি জিলাৰ খৈৰাবাৰীৰ সমীপৰ শিংমাৰীৰ ধূলাবুৰিৰ দেৱজিত বড়ো পিতৃ ৰবংশা বড়ো আৰু মাতৃ খান্থাই শ্ৰী বড়োৰ দ্বিতীয় পুত্ৰ দেৱজিত বড়ৈ পঁচাশী দশমিক আঠ শতাংশ নম্বৰৰে ডিষ্টিংশ্যন লমৰ লাভ কৰি অঞ্চললৈ সুনাম কঢ়িয়াই নিবলৈ সক্ষম হৈছে পুত্ৰৰ সাফল্যত সন্তুষ্টি প্ৰকাশ কৰিছে আনৰ ঘৰত কাম কৰি ঘৰ চলোৱা পিতৃয়ে আনহাতে দক্ষিণ গুৰিহাটীৰ অতুল বৰ্মনৰ জীয়ৰী ৰশ্মি বৰ্মনে আজি ঘোষিত হোৱা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱাত খৈৰাবাৰীৰ বিশিষ্ট সমাজকৰ্মী তথা সদৌ বৰ্মন মাণ্ডাই ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক পদুম বৰ্মনে ফুলেম গাবচাৰে শুভেচ্ছা জ্ঞাপন কৰে লগতে কিছু আৰ্থিক সাহায্য প্ৰদান কৰে ছাত্ৰীগৰাকীয়ে ইয়াৰ উপৰিও অঞ্চলৰ বহুকেইগৰাকী দৰিদ্ৰ শিক্ষাৰ্থী ঘৰলৈ গৈ পদুম বৰ্মনে শুভেচ্ছা জ্ঞাপন কৰে আমাৰ চিংগিমাৰী আৰু মোৰ মৰমৰ গাঁও আৰু আপোন গাঁও ৰুবুং চাবৰ ল'ৰা দ্বিতীয় পুত্ৰ আজি তেখেতে ব্ৰিলেণ্ট কলেজৰ পৰা উত্তীৰ্ণ হৈ আজি এই হাই ছেকেণ্ডেৰী তেওঁ ভাল মাৰ্ক লৈ পাছ কৰিছে আৰু তেওঁৰ বাবে মই মোৰ ফালৰ পৰা মই তেখেতক ধন্যবাদ জনাইছোঁ আৰু লগতে আমাৰ এই অঞ্চলৰ কাৰণে এটা সুনামি আনিছে কাৰণ আমি আমি খুব আনন্দিত আনন্দিত হৈছোঁ যাৰ কাৰণে মই তেখেতৰ ঘৰত খবৰ পাই আজি তেখেতৰ বাসগৃহত আহি তেখেতক আমি জাতীয় বড়ো জনগোষ্ঠীৰ জাতীয় যি মানে আৰনাইৰ লগত তেখেতক মই ৱেলকাম জনাইছোঁ আৰু তেখেতক মই এডমিশ্যনৰ কাৰণে যিমানখিনি পাৰে মই ব্যক্তিগত ফালৰ পৰা দান বৰঙি সাহাৰ্য প্ৰদান কৰিছোঁ আৰু ভৱিষ্যতলৈকে যাতে তেওঁ আগবাঢ়িব পাৰে আৰু এই অঞ্চলৰ কাৰণে যাতে তেওঁ ভাল এটা সুনামি আনিব পাৰে আৰু তেওঁ যাতে ভৱিষ্যত ডক্টৰ ডক্টৰ হৈ বা ডক্টৰ বা ইঞ্জিনিয়াৰ হৈ যাতে এই অঞ্চলৰ কাৰণে ভাল সুনামি আনিব পাৰে আৰু ৰুবুংচা বড়ো তেওঁৰ যি পুত্ৰ আজি ভাল ডিভিশ্যন মাৰ্ক লৈ এই সমাজৰ কাৰণে আজি এই অঞ্চলৰ কাৰণে ভাল সুনামি আনিছে তা তাৰ কাৰণে মই তেখেতক ৰুবুংচা বড়োক ধন্যবাদ জনাইছোঁ আৰু লগতে ৰুবুংচাই বড়ো তেখেতে যথেষ্টখিনি মানে কষ্ট স্বীকাৰ কৰি আজি ঘৰখনত চাৰিজন পুত্ৰ আৰু মা দেউতা সাত আঠজন পৰিয়াল লৈ তেখেতে দিন হাজিৰা কৰি মানে তেখেতে নিৰ্ভৰ কৰি তেখেতে ঘৰখন চলাই আছে আৰু একমাত্ৰ মই তেখেতৰ তেখেতসকলৰ ঘৰত প্ৰায় মাজে মাজে খা খবৰ ল'ব আহোঁ তেখেতৰ চাৰিজন পুত্ৰ মা দেউতা লৈ একমাত্ৰ তেওঁলোকে দিন হাজিৰা কৰি চলি আছে আৰু বহু কষ্টৰে আজি তেওঁ আজি ল'ৰাজনক ভাল সুনামি আনিছে তাৰ কাৰণে মই মোৰ ফালৰ পৰা তেখেতক ধন্যবাদ জনাইছোঁ নমস্কাৰ মোৰ নাম শ্ৰীৰুবুংচা বড়ো মোৰ ল'ৰা শ্ৰী দেৱজিত বড়োৱে আজি ব্ৰেলেন কলেজৰ পৰা এইট্টি ফাইভ পইণ্ট এইট পাৰ্চেণ্টত আজি হাই হায়াৰ ছেকেণ্ডাৰী এক্সামটো উত্তীৰ্ণ কৰিব পাৰিছে তাৰ বাবে মোৰ অন্তৰৰ পৰা বহু বহু মোৰ ল'ৰালৈ অভিনন্দন জনাইছোঁ যাতে আৰু ভৱিষ্যত আৰু আহি থকা দিনবোৰত তাৰ যিটো শিক্ষা ব্যৱস্থা যাতে ভালকৈ ডেভেলপ হৈ যায় তাৰ বাবে মই মোৰ অন্তৰৰ পৰা বহুত আশাৰে আমাৰ শ্ৰী দেৱজিত বড়োৱ মই অভিনন্দন জনাইছোঁ আৰু লগতে মই বহুত দিন হাজিৰা কৰি মোৰ ল'ৰাক মই পঢ়াইছিলোঁ আৰু এনেকুৱাই মই ভাবিছোঁ যে মোৰ শিক্ষা দীক্ষাত আমাৰ ল'ৰা ছোৱালীক যাতে শিক্ষা দীক্ষা দিবৰ কাৰণে ভৱিষ্যত আৰু ফিউচাৰত যাতে অলপ আপগ্ৰেড হৈ যাব পাৰোঁ নমস্কাৰ মোৰ নাম ৰশ্মি বৰ্ম মই খৈৰাবাৰী হাই ছেকেণ্ডেৰী স্কুলৰ পৰা ওলোৱা ছোৱালী মই ফৰ্টি ফৰ্টি ছিক্স শতাংশত মই পাছ কৰিছোঁ আৰু মোৰ দেউতা হাজিৰা কৰে আৰু মোক বহুত সহায় কৰিছে পদুম বৰ্মন ডাঙৰীয়াই আৰু আগতেও বহুত সহায় কৰিছিল আৰু এতিয়াও কৰি আছে মোক এডমিশ্যনৰ কাৰণেও মোক সহায় কৰিছে আৰু মোক গাঁও ফুলনি গামোচাৰে আদৰণি জনাইছে আৰু তেখেতক মই বহুত বহুত ধন্যবাদ জ্ঞান জ্ঞাপন কৰিলোঁ আৰু আজি মই যিটো হৈছোঁ সেইটো মোৰ দেউতাকৰ কাৰণে বহুত কষ্টত মোক পঢ়াইছিল নামফলাৰ পৰা সুদৰ্শন কলিতা ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম